সম্ভাৱনা ক্ৰমান্বয়ে যেতিয়া আগবাঢ়ি গৈছে আৰু সিমানেই দেখা গৈছে জিলাত যিসকল বিজেপি কৰ্মী আছে বিশেষকৈ মহিলা কৰ্মীসকল এইদৰে আনন্দত আত্মহাৰা হৈ পৰিছে। মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছো ডিব্ৰুগড়ৰ পলিটেকনিকৰ যি ভোট গণনা কেন্দ্ৰ আছে তাতে এইসকল মহিলা এইদৰে গোট খাইছে বিজেপি কৰ্মী আৰু তেওঁলোকে এইদৰে আনন্দত আত্মহাৰা হৈছে আৰু ক'ব লাগিব তেওঁলোকে কৈছে এটা শ্লোগান দিছে লগতে বিহুৰ দৰে গাইছে যে জিকিলে জিকিলে সৰ্বানন্দ জিকিলে। মই তেওঁলোকৰ লগত পোনপটীয়াকৈ কথা পাতিম বাইদেউ কি ক'ব লাখপতি বাইদেউ ৰাজপথ পাইছেহি নেকি? এয়া বিজেপি কৰ্মীও আছে বিজেপিৰ আৰু লাখপতি বাইদেউ আছে বিজেপি কৰ্মীও আছে আমি বিভিন্ন সময় লগ পাই থকা এইসকল বিজেপি আৰু কি ক'ম আমি আজি দিনটোৰ কাৰণে আমি প্ৰতিগৰাকী তৃণমূলৰ পৰা ধৰি লৈ প্ৰতিগৰাকী কৰ্মকৰ্তাই প্ৰতিগৰাকী ৱৰ্কাৰে বহুত কষ্ট কৰিছো। কষ্ট একচুৱেলি আমি কষ্ট বুলি নকওঁ, আমি সকলোৰে ভাল বেয়া বুজ লৈছো, সকলোৰে ঘৰে ঘৰে একদম লেঙা পেঙা জনৰ পৰা একদম বিজ্ঞজনলৈকে একদম সমাজৰ আগ শ্ৰেণীৰ জনলৈকে একেবাৰে শেষৰ জনলৈকে যদি চিন্তা কৰা এটা দল হয় বিজেপি দল আৰু আজি আমি এই ভোটটো আমাৰ ভোটটোক আমি বহুত ডাঙৰ এটা সম্পদ বুলি ভাবোঁ। এই ভোটটো আমি আজি এনেকুৱা এজন প্ৰাৰ্থীক দি জিকাইছোঁ যিজন জিকিলে আমাৰ ডিব্ৰুগড়ৰ লগতে আমাৰ অসমৰ লগতে আমাৰ দেশৰ উন্নতি হ'ব, সেয়েহে আজি আমি বহুত আনন্দিত। আৰু এগৰাকী বাইদেউ আছে, বাইদেউ আমি বহুত ভাল পাইছোঁ মানে কি হ'ল আজি আমি তেওঁৰ কাৰণে যিখিনি কষ্ট কৰিছোঁ সেই কষ্টখিনি সফল হৈছে বুলি ভাবিছোঁ আৰু আমি আশা কৰোঁ তেওঁ আমাৰ মহিলাসকলৰ কাৰণে বহুত মানে ভাল কাম কৰি যাব সেইটোৱে আশাবাদী আমি। হয় আমি আকৌ বাঢ়িম জেচি মোৰ ওচৰলৈ মহচিন বিদায় ল'বৰ সময় হৈছে। মহচিন যোৰহাটলৈ যাবগৈ গৌৰৱ তেওঁলোকৰ প্ৰাৰ্থী মহচিনৰ দলৰ প্ৰাৰ্থী গৌৰৱ গগৈ ভাল ফলাফল দেখুৱাই আছে, প্ৰায় 1,92,000 বেছি ভোটত অগ্ৰগতি লাভ কৰিছে আৰু জিতু বৰগোহাঁই আছে, মই মহচিনৰ আগলৈ তাৰ আগতে জিতু বৰগোহাঁই জিতু বৰগোহাঁইক মই প্ৰশ্ন সুধিব পৰা নাই, কেইবাটাও ব্ৰেকিং নিউজ আছে। আপোনালোকৰ এজন প্ৰাৰ্থী জিকিব আৰু এজন পৰাস্ত হৈছে প্ৰায় নিশ্চিত? এইটো আচলতে এই সমীক্ষাটো বহুত আগৰ পৰাই লোৱা হৈছিলে। বৰপেটা লোকসভা সমষ্টিত আমাৰ যিগৰাকী প্ৰাৰ্থী আছে তেওঁ সকলোৰে বাবে এজন জনপ্ৰিয় নেতা, তেওঁ যোৱা 40 বছৰে বিধায়ক হৈ আছে আৰু যোৱাবাৰো যিহেতু আমি বৰপেটা সমষ্টিত আমি প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ, যোৱাবাৰ আমি তাত জয়ী হ'ব পৰা নাই কিন্তু এইবাৰ ডিমিলিটেশ্যনে অলপ আমাক সহায় নকৰা নহয়। তাৰ উপৰিও আমাৰ প্ৰাৰ্থীগৰাকীৰ যি জনপ্ৰিয়তা সেই জনপ্ৰিয়তাৰ মই ভাবোঁ এইবাৰ জয়ী হোৱাৰ মূল কাৰণ আৰু আমাৰ যি তিনিটা ৰাজনৈতিক দলৰ যি মিত্ৰতা UPPL BJP আৰু AJP তৃণমূল কৰ্মীসকলৰ যি ঐক্যবদ্ধ প্ৰচেষ্টা সেই ঐক্যবদ্ধ প্ৰচেষ্টাত আমাৰ প্ৰাৰ্থীগৰাকী এইবাৰ জয়ী হ'বলৈ সক্ষম হৈছে, জয়ী হ'বলৈ এক প্ৰকাৰ সক্ষম হৈছে বুলিয়ে ক'ব লাগিব কাৰণ এতিয়াও কিছু 45% ভোট গণনা হৈছে, 45-50% ভিতৰত মানে ৰিজাল্টটো আহক ৰিজাল্ট হোৱাগৈ নাই আৰু অলপ সময় লাগিব লাগিব। মহচিন খান না আচলতে আপুনি যেনেকৈ ক'লে আৰু যোৰহাটৰ কথাটোৱে মই কওঁ, গোটেইকেইটা সমষ্টিৰ কথাই ক'ম লাষ্টত। যোৰহাটৰ কথাটো ক'বলৈ যাওঁতে যোৰহাটত এবাৰ দেখিছিলোঁ এটা বস্তু, যুৱ শক্তিয়ে দেশৰ সদায় কোৱা হয় যে যুৱ শক্তি চালিকা শক্তি, যুৱ শক্তিয়ে মই নিজে ডিমৌ সমষ্টি শিৱসাগৰ সমষ্টিত আছিলোঁ মৰিয়নী সমষ্টিত আছিলোঁ প্ৰত্যেকটো সমষ্টি যেনেকৈ সঁহাৰি দিলে আৰু ইয়াত বহি থকা অলপ দেৰি আগতে ইয়াৰ পৰা উঠি গ'ল অসম জাতীয় পৰিষদৰ নেতাকৰ্মী, ৰাইজৰ দলৰ নেতাকৰ্মী, চিভিল ছ'চাইটি, গুৱাহাটী নাগৰিক সমাজ তেওঁলোকে গৈ পেলাই আমাক বিভিন্ন ধৰণে সহায় কৰিলে যিটো কাৰণে যোৰহাটত আমি ইমান বেছি অগ্ৰগতি দেখিছোঁ প্ৰায় 92,000 এটা বিগ মাৰ্জিন। আমিও একচুৱেলি সঁচা কথা ক'ব গ'লে আমি ভাবিছিলোঁ 25-50,000 বা 60,000 এইটো ট্ৰেণ্ড ৰিভাৰ্চেল নহয় আৰু ইৰিভাৰ্চিবল ডাইৰেকশ্যনত গৈ আছে আৰু সেইটো গৈ পেলাই লাষ্টত গৈতো 16টা ৰাউণ্ড যিহেতু এতিয়া বোধহয় 10টা ৰাউণ্ড কমপ্লিট হৈছে, 16টা ৰাউণ্ডৰ কমপ্লিটত হয়তো 2,01,20,000 বা 11,00,000 ভোট কাউণ্টিং হৈছে, সেইটোৱে 1,30,000-40,000 ভোট 10-11 লাখ ভোট কাউণ্টিং হৈছে হয়তো জিকিম। এতিয়া ডাঙৰ কথাটো হ'ল AJP দলৰ মুখপাত্ৰগৰাকী ইয়াত বহি আছে, AJP দলৰে বহুত কৰ্মী আমি জানো, নামটো ক'ব নিবিচাৰোঁ মই, মানে কাজিয়া লগাব কথাটো কোৱা নাই, তেওঁলোকে বহুত কৰ্মীয়ে বহুত গ্ৰাছৰুট ৱৰ্কাৰে তেওঁলোকৰ আগৰ কেণ্ডিডেটে BJP RSSৰ মানুহে, RSSটো অলৰেডি ডাটা দিছিলে যোৰহাটত আহিব, গতিকে সেইমতে ফলাফলবোৰ আহিলে তাৰ পৰা এটা কথা স্পষ্ট হয় যে অসমৰ জনজীৱনত অসমৰ ৰাজনৈতিক পৰিৱেশত
বৰ্তমান যিটো চৰকাৰ চলি আছে সেই চৰকাৰটোক বা তেওঁলোকৰ দ্বিতীয় আদৰ্শ তেওঁলোকৰ কথা বাৰ্তাবোৰ মানুহে ভাল পোৱা নাই। গতিকে সকলো দলৰ কাৰণে সকলো আঞ্চলিক দলৰ কাৰণে আমাৰ দুৱাৰ মুকলি আছে। আমি 2026ত যেনেকৈ AIUDFৰ খতম হৈ গ'ল, আমি AIUDF খতম হোৱাৰ পৰা যিটো কোৱা হয় যে মাইনৰিটি মানুহ এবাৰ কনচলিডেটলি গতিকে অগপ দলটো যিটো দল অসম জাতি অসমৰ আটাইতকৈ মানে অসম হিষ্ট্ৰিটো যদি আপুনি চাই সাদুল্লাহ ভাৰ্চেছ আসাম মুভমেন্ট, তাৰ বাহিৰে একো নাই। আসাম মুভমেন্টৰ ইমান চেক্ৰিফাইচ কৰা এটা মানে আপোনাৰ গোটেইখিনি অসমীয়া জাতীয় জীৱনৰ যিটো আমাৰ ইতিহাস আছে সেই ইতিহাসটোৰ ভিত্তিত অসমৰ এটা মানুহৰ চেণ্টিমেণ্ট থকা সেই দলটোৱে গৈ পেলাই লাষ্টত গৈ পেলাই বৰপেটা আৰু ধুবুৰীত সীমাবদ্ধ হ'ল। আচৰিত কথা, আজি আপোনাৰ হেৰি কাজিৰঙা চিটটো পৰাগ দেউতাই কৈ আছিলে কাজিৰঙাটো উই এক্সপেক্টেড ডেট কাজিৰঙাৰ পৰা হেৰিক দিব, এজিপিক দিব, তেজপুৰক দিব লাগিছিলে। আজি তেওঁলোকে অসমৰ ৰাজনৈতিক কথাটো ভৱিষ্যতৰ কথা চিন্তা কৰি মই ভাবোঁ তেওঁলোকে এই মিত্ৰজোঁটৰ পৰা ওলাই আহি যি এক মানে ঠেক গণ্ডিত সোমাই আছে তাৰ পৰা ওলাই আহি তেওঁলোকে এটা ব্ৰড স্পেকট্ৰামত সোমাই বাকী দলবোৰৰ লগত মিলি 26ত তেওঁলোকে আমাৰ এই নিৰ্বাচনটোৰ এটা বিশেষ দিশ হ'ল যে ভাৰতবৰ্ষ পক্ষপাত মই ক'বলৈ বিচাৰিছোঁ যে কোনো এটা দলেই ইনক্লুডিং বিজেপিয়ে মানে একক সংখ্যাত গৰিষ্ঠতা পোৱা নাই। এইটো এই চেনচেক্সত যে আপোনাৰ হেৰি হৈছে আপোনাৰ হেৰি ডাউন ট্ৰেণ্ড হৈছে বা ইয়াৰো এটা প্ৰভাৱ, কাৰণ এতিয়া যে বিজেপিয়ে একক সংখ্যাগৰিষ্ঠতা পোৱা নাই, যদি এতিয়া জে ডি ইউ বা টি ডি পি যদি অলপ ইফাল সিফাল কৰি দিয়ে ইণ্ডিয়াই চৰকাৰ গঠন কৰিব পাৰে এনেকুৱা এটা সম্ভাৱনা আছে। সেইকাৰণে এতিয়া চেনচেক্সত অলপ কাৰণ পাল্টিমৰাত উস্তাদ জে ডি ইউ নীতিশ কুমাৰ পাল্টিমৰাত উস্তাদ, গতিকে এতিয়া মানে মোদীয়ে যে প্ৰধানমন্ত্ৰী হ'ব এই কথা আজিয়ে খতাংকে ক'ব নোৱাৰি, কাৰণ 170 মান খুব বেছি পাব, 70 বা 80 তাৰ ওপৰ নাপায়। কিন্তু যদি জে ডি ইউয়ে পাল্টি মাৰে বা টি ডি পিয়ে পাল্টি মাৰে ইণ্ডিয়া মানে আহিব পাৰে। মই এটা হিচাপ দিছিলোঁ অথনি, আমি দালাল ষ্ট্ৰীটৰ বৰ্ণনা কৰোঁতে 40 লাখ কোটি টকামান লোকচান হ'ব পাৰে, 46 লাখ 44 লাখ টকা। তাৰ উপৰি এটা কথা মই ক'ব বিচাৰোঁ, ইয়াত যিটো বিজেপি খুব বেছি 270 মান হয়তো NDA পাবগৈ পাৰে, এই 270 বিজেপিৰ মানে একক সংখ্যাগৰিষ্ঠতা নহয়, তেওঁলোকেতো মানে একক সংখ্যাগৰিষ্ঠতা নাই। আৰু এটা কথা, মানি পাৱাৰ, মাচুল পাৱাৰ, মই কওঁ মিডিয়া পাৱাৰ, মিডিয়া পাৱাৰ, মানি পাৱাৰ, মাচুল পাৱাৰ যিটো হিচাপত ব্যৱহাৰ কৰিছে কংগ্ৰেছে, এইবাৰ এনেকুৱা হৈছে কি তেওঁলোকৰ পইচা খৰচা কৰিবলৈ তেওঁলোকৰ একাউণ্টটো লক কৰিছে। মই আপোনাৰ কৈছো দিল্লীৰ মুখ্যমন্ত্ৰী জেপি পুলিচ প্ৰশাসন আৰু পইচা পইচা ইমান মানে আৰু ইনক্লুডিং মিডিয়া মেনেজ কৰাৰ পিছতো বিজেপিয়ে আজি তেওঁলোকে একক সংখ্যাগৰিষ্ঠতা লাভ কৰিব নোৱাৰিলে। এইটো এটা ডাঙৰ মানে ইণ্ডিয়াৰ গঠনৰ কাৰণে ডাঙৰ সফলতা। চৰকাৰ গঠন হ'লেও এইটোৱে অস্থিৰতা নিশ্চিত কৰিব।